ৱা আচৰিত কথা এটা সুধি দিলি, ৰবাব টেঙা খাবিনি? অ সঁচাকৈ হয় দেই, ৰবাব টেঙা লাগি আছে। ইমান আচৰিত কথা, আৰু এটা লাগি আছে কাহিনীটো কি লাগ বুলি কৈ লাগি যায় নেকি? যোৱা বছৰ টেঙা লাগিয়ে আছে লাগ বুলি কোৱাকে কৰা নাই তাৰমানে এইটো টেঙা চব। ৱা কি মজা দেই, আচৰিত কথা। মামী নহয় মমা হয়, তই তই লাগ বুলি কৈ লাগি যায় নেকি? ক'তা আৰু যোৱা সি গছ দেখুৱাই আছে চকে, ৰবাব টেঙা এতিয়া ফুলি আছে কিন্তু অসমৰ কথা লাগিও আছে। সেই ৰবাব টেঙা গছ দেখাইছোঁ, ইয়াত ফুলি আছে দেই, এইডাল ফুলি আছে, ফুলি কিন্তু আচৰিত কথা কি লাগিও আছে এইটো ৰবাব টেঙা লাগি আছে তোৰ। এতিয়া কোনটো কোনটো পাব কৈছে তই খোৱাবি, খাওঁ আকৌ তেতিয়াহ'লে আপুৰিগা বস্তু দিহে সেইবোৰ বস্তু লাগিছে এতিয়া আবতৰত লাগিছে ৰবাব টেঙা। তাৰমানে এই বস্তুটো যেতিয়া লাগিলে তেতিয়া লগাৰ পৰা মানে এতিয়ালৈকে সম্পূৰ্ণভাৱে কোনো মানে পৰাও নাই, কাৰণে সি নহৰিলে নহয় জানো? কথাটো শুনো আচৰিত কথা কয় দেই, ৰবাব টেঙাজোপা লাগোতে যেতিয়া লাগিছিলে তেতিয়া মানে যিখিনি খালে খালে আৰু যিকেইটা নেখালে এতিয়া থাকি গ'ল, আৰু এতিয়া মানে বৰ্তমান যেতিয়া ফুলি আছে সেই ফুলা গছজোপাৰ পৰা ফুলিও আছে কিন্তু লাগিও আছে। সেইটো এটা কথা ভাবিবলৈ গ'লে সঁচাকৈ আচৰিত, লাগিও আছে ফুলিও আছে। বোৱা এতিয়া সি আমাক খুৱাব হে? যোৱা বছৰ খাইছিলোঁ, অঁ এইবাৰ আবতৰত ৰবাব টেঙা এটা খাম পাৰ। এই দাৰিকে আনিলে মজুত কৰিলে এতিয়া পাৰিবহে লাগে আৰু গছ বাট কথা দাৰিকেডাল দীঘলহে, এইপাত দাৰিকে দি তই কেনেকৈ পাৰিবি? আচ্ছা মই কেছ কৰিব লাগিব, অঁ আচ্ছা ঠিক আছে মই কেছ কৰিব লাগিব, কেছ কৰিব লাগিব দিয়া, ধৰিব পাৰিম নো? ক্ৰিকেট খেলাৰ অভ্যাস আছে বাৰু দে, তই ফিটিং কৰ মালটো, মালটো ফিটিং কৰ, কোনটো কোনটো পাৰিবি? ৰ ৰ ৰ কোনটো কোনটো অ' এইটো ৰ ৰ ৰ ৰ ৰ ৰ চাই লওঁ এতিয়া ক'ত পৰিব, কোনডোখৰত পৰিব এতিয়া, এটা কিন্তু হ'ব দে, এটা পৰিলে বাৰু আৰু কোনটো ঘৰ যাম, অঁ সেইটো পাৰ। ই কৈছে যে ৰবাব টেঙাটো